নির্মীয়মান দলঙৰ ক্ৰেন খহি 17 জন লোক নিহত, 3 জন গুৰুতৰভাৱে আহত। মহাৰাষ্ট্ৰৰ থানেৰ এই ঘটনা। মহাৰাষ্ট্ৰৰ থানেৰ সমৃদ্ধি এক্সপ্ৰেছৱেত এই অঘটন সংঘটিত হৈছে। গাৰ্ডাৰ লঞ্চিং ক্ৰেন ভাঙি সংঘটিত হল ভয়ংকৰ দুৰ্ঘটনা। এই ঘটনাৰ পাছতেই হাহাকাৰ লাগিল সমগ্ৰ অঞ্চলজুৰি। লগে লগে ঘটনাস্থলীত উপস্থিত হয় দুটাকৈ NDRFৰ দল। তেওঁলোকে যুদ্ধগতিত আৰম্ভ কৰে উদ্ধাৰ অভিযান, কিন্তু ধ্বংসস্তূপত এতিয়াও 6 জন লোক আবদ্ধ হৈ থকাৰ আশংকা কৰা হৈছে। स्पार्किंग कर गया था, वहाँ जो है ड्यूटी था उसका बताया कि स्पार्किंग की है, उसके हिसाब से डैमेज हुआ, सीधे नीचे आ गया, पलटी मार दिया। डेड बॉडी जो था उसको साथ में निकाला, 8 निकाला था, नहीं वो सब स्पार पे खत्म हो गया था सब। अभी जैसे NDRF की टीम आई, 3 विक्टिम्स को इन्होंने निकाला है, 3 बॉडीज को निकाला है और अभी सर्च एंड रेस्क्यू हमारा काम चल रहा है। উল্লেখযোগ্য যে প্রায় 200 ফুট উচ্চতাৰ পৰা ভাঙি পৰে ক্ৰেনখন। সমৃদ্ধি এক্সপ্ৰেছৱেৰ তৃতীয় পৰ্যায়ৰ কাম চলি থকাৰ মাজতেই নিশা 12 বজাত সংঘটিত হয় এই অঘটন। এই ঘটনাক কেন্দ্ৰ কৰি উত্থাপন হৈছে বহুকেইটা প্ৰশ্ন। নিৰ্মাণকাৰী প্ৰতিষ্ঠানে ভালদৰে তদাৰক কৰা নাছিল নেকি কামবোৰ? অৱশ্যে মহাৰাষ্ট্ৰৰ উপ মুখ্যমন্ত্ৰী দেৱেন্দ্ৰ ফাৰ্ণাৱিছে ইতিমধ্যে এই ঘটনাৰ তদন্ত ঘোষণা কৰিছে। দেশৰ প্ৰধানমন্ত্ৰীয়ে ঘটনাত গভীৰ দুখ প্ৰকাশ কৰিছে। ব্যুরো রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট।